নমস্কাৰ মই মজিদ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল লগতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে 16 আগষ্টৰ পৰা ৰাজ্যত খুলিব আন্তঃজিলা যাতায়াত, কিন্তু থাকিব কিছুমান চৰ্ত। অৱশেষত 16 আগষ্টৰ পৰা ৰাজ্যত খুলিব আন্তঃজিলা যাতায়াত। নিৰ্ধাৰিত নিয়মৰ অধীনত চলাচল কৰিব পাৰিব আন্তঃজিলা পৰিবহণ। এই ঘোষণাৰ লগে লগে বাছ মালিক আৰু চালক হেণ্ডিমেনসকলৰ বাবে আহিছে ভাল খবৰ। যুগ্ম অযুগ্ম নম্বৰৰ ভিত্তিত আন্তঃজিলা যাতায়াত মুকলি কৰিব চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে এই ঘোষণা। 15 আগষ্টৰ পিছত আন্তঃজিলা যাতায়াত খুলি দিয়াৰ কথা পূৰ্বে প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তদুপৰি 16 আগষ্টৰ পৰা দোকান পোহাৰ খোলাৰ সময় সন্ধিয়া 6 বজালৈকে বৃদ্ধি কৰাৰ কথাও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। অচিৰে এই সম্পৰ্কত জাননী জাৰি কৰিব চৰকাৰে। উল্লেখযোগ্য যে কৰোনাৰ সংক্ৰমণৰ বাবেই কেইবামাহ ধৰি বন্ধ হৈ আছিল আন্তঃজিলা যাতায়াত। তাৰ পিছৰ খবৰটিও হৈছে AIUDFৰ পৰা অখিল গগৈয়ে 10 কোটি টকা বিচৰা অভিযোগৰ উত্তৰ দিলে অখিল গগৈয়ে। অখিল গগৈয়ে কয় যে আজিৰ দিনত অসমৰ ৰাজনীতিত থকা আটাইতকৈ সৎ মানুহজনেই মই। AIUDFৰ বিধায়ক আমিনুল ইছলামে মঙলবাৰে অভিযোগ উত্থাপন কৰিছিল যে দল খোলাৰ বাবে অখিল গগৈয়ে বিচাৰিছিল 10 কোটি টকা। 10 কোটি নিদিয়াৰ বাবে AIUDFক সাম্প্ৰদায়িক দল বুলি কয় অখিল গগৈয়ে। পূৰ্বে AIUDFক সাম্প্ৰদায়িক দল বুলি কোৱা নাছিল অখিল গগৈয়ে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে। সংবাদ মাধ্যমৰ আগত অখিল গগৈয়ে কয় যে আপোনালোকে যিজন মানুহৰ কথা কৈছে তেওঁৰ নাম কৈ প্ৰশ্ন সোধাটোৱে মই ভাবোঁ ৰাজহুৱা জীৱনত সততাত থকা মানুহ এজনৰ বাবে অপমান। অদৰকাৰী কমিউনেল মানুহ এজন। আজিৰ দিনত অসমৰ ৰাজনীতিত থকা আটাইতকৈ সৎ মানুহজনেই চাগে মই। যিবিলাক মানুহে এইবিলাক কথা কয় সেইবিলাক মানুহৰ লগত আমাৰ তুলনা নহয়। আমি ৰাজহুৱা জীৱনত সদায় সততা আৰু ৰাইজৰ বাবে কাম কৰোঁ। কোনো কমিউনেল পাৰ্টিৰ কাৰণে কাম নকৰোঁ। কোনো কমিউনেল কথা নকওঁ। কেতিয়াও কোনো জাতি ধৰ্মৰ বিৰুদ্ধে কথা নকওঁ। আমিনুল ইছলাম এজন সাম্প্ৰদায়িক মানুহ। তেওঁক লৈ কিবা ক'ব লাগিব বুলি মই নাভাবোঁ। সংবাদ মাধ্যমৰ আগত এইদৰে মন্তব্য কৰে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে। মহাজোঁট সন্দৰ্ভত অখিল গগৈয়ে কয় যে AIUDFে যেতিয়ালৈকে মহাজোঁটৰ পৰা আঁতৰি নাযায় তেতিয়ালৈকে ৰাইজৰ দলে মহাজোঁটত অংশগ্ৰহণ নকৰে। আমাৰ কথাটো একেবাৰে স্পষ্ট যে AIUDF এটা সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক দল। বিজেপি যেনেকৈ সাম্প্ৰদায়িক দল তেনেকুৱা এটা সাম্প্ৰদায়িক দল হ'ল AIUDF। সেয়ে AIUDF থাকিলে আমি মহাজোঁটত থাকিব নোৱাৰোঁ। AIUDFক বিদায় দিলে আমি থাকিম। এইদৰে মন্তব্য কৰে অখিল গগৈয়ে। কিন্তু উপ নিৰ্বাচনৰ ক্ষেত্ৰত যদি কংগ্ৰেছে AIUDFক বিদায় নিদিয়ে তথাপিও কংগ্ৰেছে আমাৰ লগত কথা পাতিব পাৰে বুলি মন্তব্য কৰে অখিল গগৈয়ে। অখিল গগৈয়ে কয় যে কংগ্ৰেছ দল আৰু আমাৰ মাজত বুজাবুজি হ'ব পাৰে। কংগ্ৰেছে যদি কথা পাতিব বিচাৰে তেন্তে সমষ্টি ভিত্তিক আৰু নিৰ্দিষ্ট নিৰ্বাচন ভিত্তিক বুজাবুজি হ'ব পাৰে। তাৰ বাহিৰে AIUDF দল থাকিলে আমি মিত্ৰতাত থাকিব নোৱাৰোঁ। তাৰপিছৰ খবৰটিও হৈছে কেতিয়াৰ পৰা শ্ৰেণীকোঠালৈ যাব পাৰিব অসমৰ শিক্ষাৰ্থী, জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কৰোনা মহামাৰীৰ বাবে দীৰ্ঘদিন ধৰি বন্ধ হৈ আছে দেশৰ শিক্ষানুষ্ঠানসমূহ। কিন্তু কৰোনা ভাইৰাছৰ সংক্ৰমণ হ্ৰাস পোৱাৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো ৰাজ্যই বিদ্যালয় আৰু মহাবিদ্যালয়সমূহ ক্ৰমান্বয়ে পুনৰ খোলাৰ পৰিকল্পনা কৰিছে। পাঞ্জাৱৰ দৰে ৰাজ্যই ইতিমধ্যে বিদ্যালয়সমূহ পুনৰ খুলি দিছে আৰু একাংশ ৰাজ্যই আগষ্টৰ মাজভাগৰ পৰা বিদ্যালয় খোলাৰ চিন্তা চৰ্চা অব্যাহত ৰাখিছে। শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়েই ৰাজ্য চৰকাৰসমূহে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যদিও অসমৰ বিদ্যালয়সমূহ কেতিয়া খুলিব সেই সন্দৰ্ভত সিদ্ধান্ত ল'ব পৰা নাই হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে। অসমৰ বিদ্যালয়সমূহ কেতিয়া খুলিব বুলি সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত মঙলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ বাবে দুটা চৰ্ত বান্ধি দিয়া পৰিলক্ষিত হয়। নতুন দিল্লীত সম্বোধন কৰা সংবাদমেলত তেওঁ কয় যে যদিহে 1 ছেপ্টেম্বৰলৈকে দৈনিক ক'ভিড আক্ৰান্তৰ সংখ্যা 5ৰ তললৈ আহে বা আমি 1.5 কোটি লোকক ভেকচিন প্ৰদানৰ লক্ষ্যত উপনীত হ'ব পাৰোঁ তেতিয়াহে চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ খুলি দিয়াৰ ক্ষেত্ৰত চিন্তা চৰ্চা কৰিব পাৰোঁ। হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যত এটা কথা স্পষ্ট হৈ পৰিছে যে বিদ্যালয়সমূহ ছেপ্টেম্বৰৰ মাজভাগলৈ খোলাৰ কোনো পৰিকল্পনা নাই ৰাজ্য চৰকাৰৰ। আন এটা লক্ষণীয় কথা হ'ল যদিহে ৰাজ্যখনে হিমন্ত বিশ্ব শৰ্মাই বান্ধি দিয়া চৰ্ত দুটাত উপনীত হয় তেন্তে কেৱল মাত্ৰ চূড়ান্ত বৰ্ষৰ শিক্ষাৰ্থীসকলৰ শ্ৰেণীসমূহে খুলি দিব চৰকাৰে। অৰ্থাৎ নিম্ন শ্ৰেণীৰ শিক্ষাৰ্থীসকলে শ্ৰেণীকোঠাত বহিবলৈ আৰু অধিক সময় অপেক্ষা কৰিব লাগিব। বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰপিছৰ খবৰটিও হৈছে অসমত কিছু পৰিমাণে কমি আহিছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা।
অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 929 লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,14,152 লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 929 লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 16 লোকৰ মৃত্যু হৈছে। তাৰ পিছৰ খবৰটিও হৈছে সাৱধান, ৰাজ্যত মুছলমান যুৱকৰ বেশেৰে ঘূৰি ফুৰিছে হিন্দু যুৱক। বঙাইগাঁৱত ভুৱা মৌলবীৰ বেশেৰে ধন সংগ্ৰহ কৰা উত্তৰ প্ৰদেশৰ হিন্দু যুৱকক আটক। বঙাইগাঁৱত ভুৱা মৌলবীৰ বেশেৰে ধন সংগ্ৰহ কৰা উত্তৰ প্ৰদেশৰ হিন্দু যুৱকক আটক। আজি বঙাইগাঁও সদৰ থানাৰ অধীনৰ দলাইগাঁৱত স্থানীয় ৰাইজে এজন ভুৱা মৌলবীক আটক কৰি আৰক্ষীৰ হাতত গতাই দিয়ে। নিজকে উত্তৰ প্ৰদেশৰ নাগৰিক বুলি চিনাকি দিয়া ভুৱা মৌলবীৰ বেশত ঘূৰি ফুৰা যুৱকজনৰ প্ৰকৃত নাম ৰমেশ আৰু পিতৃৰ নাম ৰামলাল বুলি জানিব পৰা গৈছে। আৰক্ষীৰ জেৰাত নিজৰ প্ৰকৃত পৰিচয়ৰ কথা স্বীকাৰ কৰিছে যুৱকজনে। স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি যুৱকজনে নিজকে মহম্মদ ছিদ্দিক বুলি পৰিচয় দি মৌলবীৰ বেশেৰে বিভিন্ন স্থানৰ পৰা ধন সংগ্ৰহ কৰি আছিল। অধিক তথ্যৰ বাবে বৰ্তমান যুৱকজনক বঙাইগাঁও সদৰ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। তাৰ পিছৰ খবৰটিও হৈছে প্ৰসংগ হৰ্ডিং বিতৰ্ক। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাক প্ৰত্যুত্তৰ দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। উপদেশতকৈ আৰ্শীফাল কটাহাৰ মানি নেহেৰু ষ্টেডিয়ামৰ নাম প্ৰতীকজখা খেলুৱৈৰ নামত উচৰ্গা কৰাৰ সিদ্ধান্ত লওক, এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। মুখ্যমন্ত্ৰীয়ে 4 দিনৰ আগতে টকিঅ' অলিম্পিকত পদক বিজয়ী অসম গৌৰৱ লাভলীনা বৰগোহাঁইক আদৰণি জনাবলৈ অসম চৰকাৰৰ ক্ৰীড়া বিভাগে সাজু কৰি তোলা হৰ্ডিং অথবা বেনাৰসমূহত মুখ্যমন্ত্ৰী আৰু ক্ৰীড়ামন্ত্ৰীগৰাকীৰ ফটো নলগাই কেৱল খেলুৱৈগৰাকীৰ ফটো লগাবলৈহে নিৰ্দেশ প্ৰদান কৰিছে। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা চৰকাৰৰ মুখপাত্ৰ পীযুষ হাজৰিকাই অসম বিধানসভাৰ অন্তত আজি সাংবাদিকক এই কথা সদৰি কৰে। অসম ৰাজ্যিক কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই সোমবাৰে সংবাদ মাধ্যমত প্ৰকাশ কৰিছিল যে যিবোৰ বেনাৰত লাভলীনা বৰগোহাঁইৰ লগত মন্ত্ৰীৰ ফটো আছে সেই বেনাৰবোৰ চৰকাৰে আঁতৰাই পেলাব লাগে, নহ'লে কংগ্ৰেছ দলে সেই বেনাৰসমূহ নিজা উদ্যোগত আঁতৰাই পেলাব। কংগ্ৰেছ সভাপতিগৰাকীৰ এই কথাৰ উত্তৰ দি মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে মুখ্যমন্ত্ৰীয়ে 4 দিনৰ পূৰ্বে এই বিষয়ত স্পষ্ট নিৰ্দেশনা দি থৈছে আৰু সেয়া ক্ৰীড়া বিভাগে কাৰ্যকৰী কৰিব। কিন্তু কংগ্ৰেছ দলৰ সভাপতিগৰাকীয়ে আইন হাতত তুলি কংগ্ৰেছৰ সদস্যসকলে চৰকাৰী বেনাৰ হৰ্ডিং আঁতৰাই পেলোৱাৰ কথা কোৱাটোত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে যে কংগ্ৰেছৰ সদস্যসকলে আইন হাতত তুলি ল'ব নোৱাৰে। অৱশ্যে কংগ্ৰেছ সভাপতিগৰাকীৰ পৰামৰ্শ ভৱিষ্যতে চৰকাৰে বিবেচনা কৰিব বুলি তেওঁ প্ৰকাশ কৰে। মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদ মাধ্যমৰ জৰিয়তে কংগ্ৰেছৰ সভাপতিগৰাকীক অনুৰোধ জনায় যে যদি খেলুৱৈৰ লগত ৰাজনীতিবিদৰ ফটো থাকিব নালাগে তেন্তে খেলৰ অনুষ্ঠানসমূহৰ লগত ৰাজনীতিবিদৰ নাম জড়িত হ'ব নালাগে। অসমৰ নেহেৰু ষ্টেডিয়ামকে ধৰি ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীৰ নামত বহুতো ষ্টেডিয়াম তথা খেলৰ অনুষ্ঠান আছে বুলি উল্লেখ কৰি মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে খেলুৱৈৰ লগত যদি ৰাজনীতিবিদৰ ফটো লগোৱাটো তেওঁলোকে ভাল পোৱা নাই, মানা কৰিছে আৰু আইন হাতত তুলি ল'ম বুলি কৈছে, তেন্তে উপদেশতকৈ আৰ্শীফাল কটাহাৰ সৰগত কৰি তেওঁলোকে এটা সিদ্ধান্ত লওক যাতে নেহেৰু ষ্টেডিয়ামৰ নামটো অসমৰ অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰতীকজখা খেলুৱৈৰ নামত উচৰ্গিত হওক। যিসমূহ অনুষ্ঠান ৰাজীৱ গান্ধী ইন্দিৰা গান্ধীকে ধৰি মূলতঃ এটা পৰিয়ালৰ ব্যক্তিসকলৰ নামত আছে সেইসমূহ নাম আঁতৰাই দিবলৈ কংগ্ৰেছ দলে সিদ্ধান্ত লৈ চৰকাৰক অনুৰোধ জনাব লাগে বুলিও মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ দলৰ সভাপতিগৰাকীক আহ্বান জনায়। তাৰ পিছৰ খবৰটিও হৈছে চাবুৱা থানাৰ গোচৰত অখিল গগৈক দোষমুক্ত ঘোষণা ডিব্ৰুগড় আদালতৰ। আৰক্ষীয়ে দাখিল কৰিব নোৱাৰিলে চাৰ্জশ্বিট। অখিল গগৈৰ বিৰুদ্ধে কোনো চাৰ্জশ্বিট দিব নোৱাৰিলে আৰক্ষীয়ে। কোনো তথ্য প্ৰমাণ দাখিল কৰিবলৈ সক্ষম নহ'ল চাবুৱা আৰক্ষী। ডিব্ৰুগড় আদালতে চাবুৱা থানাৰ গোচৰৰ সন্দৰ্ভত দোষমুক্ত কৰি সম্পূৰ্ণৰূপে ৰেহাই দিয়া অখিল গগৈক। মঙলবাৰে ডিব্ৰুগড় জিলাৰ চাবুৱা আৰক্ষী থানাৰ 292/19 নম্বৰ গোচৰৰ সন্দৰ্ভত আছিল শুনানি। পুৱাৰ পৰা ডিব্ৰুগড়ৰ ন্যায়িক দণ্ডাধীশৰ আদালতত বাহৰ পাতি আছিল অখিল গগৈ। আবেলি পৰ্যন্ত আৰক্ষীয়ে কোনো তথ্য প্ৰমাণ দিব নোৱাৰাৰ লগতে চাৰ্জশ্বিটতো নাই অখিল গগৈৰ নাম। নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা বিৰোধী আন্দোলনৰ সময়ত যিমান সংখ্যক গোচৰ অখিল গগৈৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল সকলো ভুৱা বুলি মন্তব্য কৰে অখিল গগৈয়ে। মুঠ 142টা গোচৰ আৰু ইয়াৰ সাক্ষী প্ৰমাণ নোহোৱাৰ বাবে প্ৰায় 40টাত দোষমুক্ত হৈছে অখিল গগৈ। কা আন্দোলনৰ সময়ত 17টা গোচৰ পঞ্জীয়ন হৈছিল অখিল গগৈৰ বিৰুদ্ধে। অখিল গগৈক অসম আৰক্ষীয়ে মিছাতে দীৰ্ঘদিন হাৰাশাস্তি কৰাৰ অভিযোগ। যিটো গোচৰত অভিযুক্ত কৰা হৈছিল সেই গোচৰৰ চাৰ্জশ্বিটত অখিলৰ নাম নথকাৰ লগতে অখিল গগৈৰ বিৰুদ্ধে কোনো তথ্য প্ৰমাণ দিবলৈ সক্ষম নহ'ল আৰক্ষীয়ে, যাৰ বাবে আদালতে সম্পূৰ্ণৰূপে অখিল গগৈক ৰেহাই দিয়ে চাবুৱা থানাৰ গোচৰত।
প্ৰায় 1.5 বছৰ হাৰাশাস্তি কৰিলে বুলি আদালতৰ পৰা ওলাইয়ে ক্ষোভ প্ৰকাশ কৰে অখিল গগৈয়ে। অখিল গগৈৰ হৈ বিনামূলীয়া আইনী সাহায্য আগবঢ়োৱা গুৱাহাটীৰ উচ্চ ন্যায়ালয়ৰ অধিবক্তা শান্তনু বৰঠাকুৰ, অনুজ ছেত্ৰী, কৃষ্ণ গগৈ, ৰাহুল হেনচুৱা, পূৰবী বৰ্মনকো ধন্যবাদ জ্ঞাপন কৰে অখিল গগৈয়ে। উল্লেখযোগ্য যে ন্যায় অখিল গগৈৰ বিৰুদ্ধে ৰুজু কৰা গোচৰ এটাৰ পৰা ইতিমধ্যে মুক্তি লাভ কৰিবলৈ সক্ষম হৈছিল। লক্ষণীয় যে কা আন্দোলনৰ সময়ত উত্তেজিত জনতাই চাবুৱা থানাত আক্ৰমণ কৰিছিল। থানাখন জ্বলাই দিবলৈ উদ্যত হৈছিল একাংশই। বিধায়ক বিনোদ হাজৰিকাৰ বাসগৃহত অগ্নিসংযোগ কৰিছিল। সেই ঘটনাত চাবুৱা থানাই অখিল গগৈ জড়িত থকাৰ অভিযোগ আনি গোচৰ ৰুজু কৰিছিল। কিন্তু আৰক্ষীয়ে আদালতত কোনো ধৰণৰ তথ্য প্ৰমাণ দাখিল কৰিবলৈ সক্ষম নোহোৱাত আদালতে দোষমুক্ত কৰে অখিল গগৈক। তাৰ পিছৰ খবৰটি হৈছে এতিয়াৰ পৰা নীৰজ চোপ্ৰাই স্বৰ্ণ পদক লাভ কৰা দিনটো পালন হ'ব জেভলিন থ্ৰ' দিৱস হিচাপে। ভাৰতীয় এথলেটিক্স ফেডাৰেশ্যনৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এতিয়াৰ পৰা 7 আগষ্টৰ দিনটো জেভলিন থ্ৰ' দিৱস হিচাপে পালন কৰা হ'ব। নীৰজ চোপ্ৰাৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত ফেডাৰেশ্যনৰ। 7 আগষ্টত নীৰজে ইতিহাস সৃষ্টি কৰি অলিম্পিকত লাভ কৰিছিল স্বৰ্ণ পদক। অলিম্পিকত ট্ৰেক এণ্ড ফিল্ড ইভেণ্টত স্বৰ্ণ পদক লাভ কৰা নীৰজ প্ৰথমজন ভাৰতীয়। ফেডাৰেশ্যনৰ এই সিদ্ধান্তক আদৰণি জনাইছে এথলীটসকলে। তাৰ পিছৰ খবৰটি হৈছে অসমৰ চৰাইদেউ জিলাত পুনৰ জাৰি কৰা হৈছে 144 ধাৰা। চৰাইদেউ জিলাৰ জিলা দণ্ডাধীশে আছাম ক'ভিড-19 ৰেগুলেশ্যন 2020ৰ 34 নং ধাৰাৰ লগতে ভাৰতীয় ফৌজদাৰী কাৰ্যবিধি আইনৰ 144 ধাৰাৰ অধীনত এক আদেশযোগে সমগ্ৰ জিলাখনতে প্ৰযোজ্য হোৱাকৈ ৰাজহুৱা স্থান, কৰ্মক্ষেত্ৰ, কাৰ্যালয়ত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰাৰ লগতে ৰাজহুৱা স্থানত 5 জন বা ততোধিক লোক গোট খোৱা আৰু ৰাজহুৱা স্থানত থু পেলোৱাটো নিষিদ্ধ কৰিছে। এই আদেশ ভংগ কৰিলে আদেশ ভংগকাৰীৰ বিৰুদ্ধে ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট 2005ৰ অধীনৰ ধাৰা 51ৰ পৰা 60 লৈকে আৰু IPCৰ 188 ধাৰা অনুসৰি আইনমতে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব।